আমি সিদ্ধান্তবিলাক লওঁতে প্ৰতিটো পৰ্যায়ৰ ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱকসকলৰ কথা চিন্তা কৰি আমি অহা 2 নৱেম্বৰৰ পৰা অসমৰ শিক্ষানুষ্ঠানসমূহ মুকলি কৰাৰ সিদ্ধান্ত লৈছোঁ। প্ৰথমতে আমি ক'ব খুজিছোঁ যে বিশ্ববিদ্যালয় মুকলিৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে কোনো নিৰ্দেশ নিদিয়ে। আমি বিশ্ববিদ্যালয়ৰ স্বতন্ত্ৰতাক সন্মান জনাই বিশ্ববিদ্যালয়ৰ এক্সিকিউটিভ কাউন্সিলৰ ওপৰত আমি এৰি দিছোঁ যে তেওঁলোকে বিশ্ববিদ্যালয় কেতিয়া খুলিব, কেনেকৈ খুলিব আৰু কি নিয়ম তেওঁলোকে পালন কৰিব। গতিকে আমি প্ৰথম বুজিব লাগিব যে অন ইউনিভাৰ্চিটি অৰ অন পোষ্ট গ্ৰেজুৱেট ক্লাছেছ দেয়াৰ ইজ ন' ইনষ্ট্ৰাকশ্যন ফ্ৰম দ্য ষ্টেট গভৰ্ণমেণ্ট। আমি কোনো নিৰ্দেশ এই ক্ষেত্ৰত দিয়া নাই। দ্বিতীয় আহিলে কাৰিকৰী শিক্ষা, টেকনিকেল এডুকেশ্যন। 2 নৱেম্বৰৰ পৰা সম্পূৰ্ণ স্বাভাৱিকভাৱে পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজসমূহে নিজৰ স্কুলসমূহ, নিজৰ শিক্ষানুষ্ঠানৰ কাম আৰম্ভ কৰিব। চ' অল গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজ আৰু পলিটেকনিক আৰ এলাউড টু ৰিঅ'পেন উইথ ফেচ টু ফেচ ক্লাছ ফ্ৰম 2 নৱেম্বৰ। এখেতসকলৰ ক্ষেত্ৰত হোষ্টেল ইমিডিয়েটলি খোলা নাযাব। চ' এটলিষ্ট ফাৰ্ষ্ট 1 মান্থ হোষ্টেল বন্ধ থাকিব আৰু প্ৰয়োজন হ'লে ছাত্ৰ আৱাস খোলাৰ ক্ষেত্ৰত আমি 1 ডিচেম্বৰত সিদ্ধান্ত ল'ম। কিন্তু বৰ্তমান পলিটেকনিক আৰু ইঞ্জিনিয়াৰিং কলেজ 2 তাৰিখে খুলিব কিন্তু হোষ্টেলবিলাক বন্ধ থাকিব। ক্লাছ কোনোবাই যদি ফেচ টু ফেচ ক্লাছ কৰিব পৰা অৱস্থাত নাথাকে পলিটেকনিক আৰু ইঞ্জিনিয়াৰিঙত হাইব্ৰিড ক্লাছ হ'ব, অৰ্থাৎ ফেচ টু ফেচ ক্লাছো চলি থাকিব আৰু অনলাইন ক্লাছো চলি থাকিব। কোনোবাই হোষ্টেলৰ কাৰণে আন কিবা অসুবিধাৰ কাৰণে যদি কলেজত আহিব পৰা অৱস্থাত নাথাকে তেওঁলোকৰ কাৰণে অনলাইন ক্লাছ খোলা থাকিব। চ' ইট উইল বি এ ব্লেণ্ড অফ বোথ অনলাইন এজ ৱেল এজ অফলাইন। কিন্তু ফেচ টু ফেচ ক্লাছ 2 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব। দ্বিতীয়তে আৰম্ভ হ'ল যে আমাৰ আণ্ডাৰ গ্ৰেজুৱেট ক্লাছেছ যিটো আমি কলেজত কৰিব যাম। ইয়াত আমাৰ সিদ্ধান্তটো হ'ল যে 2 নৱেম্বৰ 2020ৰ পৰা অসমৰ সকলো মহাবিদ্যালয়ত স্বাভাৱিক শ্ৰেণী আৰম্ভ হ'ব। পাৰ ছেকশ্যনত আমি কলেজৰ অধ্যক্ষসকলক কৈছোঁ যে ক'ভিড প্ৰটোকল মানি কোনো ছেকশ্যনতে 20ৰ পৰা 25জনৰ ওপৰত ল'ৰা ছোৱালীক পঢ়ুৱাব নালাগে। এনেকুৱা কিছুমান শ্ৰেণী থাকে, পলিটিকেল ছায়েন্স, অসমীয়া, য'ত 200-300লৈকে ষ্টুডেণ্ট থাকে। এইবিলাকৰ ক্ষেত্ৰত আমি তেওঁলোকক কৈছোঁ যে সৰু সৰু ছেকশ্যন আপোনালোকে কৰি ল'ব, কিন্তু এটা ক্লাছত যিকোনো কাৰণতে মোৰ দেন 25 ষ্টুডেণ্ট হ'ব নালাগে। যদি হল হয় যে নহয় আমি ৰুমত নপঢ়াওঁ, হলত পঢ়াওঁ, ক্লাছটোৰ ছাইজত যিহেতু আমি 20-25 কৈছোঁ, হলৰ ছাইজত সমানুপাতিকভাৱে আমি ষ্টুডেণ্ট বঢ়াব পাৰোঁ। চ' ইট ইজ এ লাৰ্জ হল, তাতে আমি ঠিক কৰিছোঁ যে পলিটিকেল ছায়েন্সত আমাৰ ষ্টুডেণ্ট বহুত, গতিকে আমি অডিটৰিয়ামত ক্লাছ কৰিম। ইন দেট কেছ প্ৰপৰচনেটলি নাম্বাৰ অফ দ্য ষ্টুডেণ্টছ কেন বি ইনক্ৰিজ। বাট ষ্টেণ্ডাৰ্ড ক্লাছৰুমত দ্য মেক্সিমাম ষ্টুডেণ্ট শ্বুড বি 20-25, তাৰ ওপৰত নহয়। ইউ জি ফাৰ্ষ্ট ছেমিষ্টাৰ, আণ্ডাৰ গ্ৰেজুৱেট ফাৰ্ষ্ট ছেমিষ্টাৰ সপ্তাহত 2 দিন হ'ব, মানডে এণ্ড থাৰ্চডে'।
ফার্স্ট সেমিস্টার ইউজি হব সোমবার আর বৃহস্পতিবার, যেটো ইউজি থার্ড সেমিস্টার তেওঁলোক হব মঙ্গল বুধ আর শুক্রবার, ইউজি থার্ড সেমিস্টার মঙ্গল বুধ আর শুক্র, আর যেটো ফিফথ সেমিস্টার তেওঁলোকে ক্লাস করিব মঙ্গল বুধ শুক্র শনি, মঙ্গল বুধ শুক্র শনি। তার মানে ফার্স্ট সেমিস্টার উইল হ্যাভ টু ডেইজ, সেকেন্ড সেমিস্টার উইল হ্যাভ থ্রি ডেইজ, আর ফিফথ সেমিস্টার উইল হ্যাভ ফোর ডেইজ অফ এডুকেশন। সো অবভিয়াসলি দুটামান দিনত থার্ড আর ফিফথ সেমিস্টার দুইটা অহার কারণে বেসিক্যালি টিউজডে ওয়েডনেসডে এন্ড ফ্রাইডে দেয়ার উইল বি তাত অলপ ভিড় বেশি হব। সেইখিনি সময়ত আমি কলেজ কর্তৃপক্ষক ম্যাক্সিমাম ক্লাসরুম ব্যবহার করিব অনুরোধ করছো, আর শিফট করি যে আগবেলা যদি ফিফথ ইয়ারক আমি ক্লাস করছো, সেকেন্ড ইয়ারক থার্ড ইয়ারক আমি পিছবেলা ক্লাস করিব লাগে, সো দেট 25 নর্মসটো কোনো কারণতে ভঙা না যায়। ফার্স্ট সেমিস্টার উইল বি মনডে এন্ড টিউজডে, মানডে এন্ড থার্সডে, সরি ফার্স্ট সেমিস্টার মানডে থার্সডে, সেকেন্ড সেমিস্টার ক্লাস নাই বর্তমান, থার্ড সেমিস্টার টিউজডে ওয়েডনেসডে ফ্রাইডে, আর ফিফথ সেমিস্টার টিউজডে ওয়েডনেসডে ফ্রাইডে স্যাটারডে, হোস্টেল বন্ধ থাকিব। সেইকাৰণে কোনোবা ষ্টুডেণ্টে হেণ্ডিক বা কটন বা বি বৰুৱা কলেজত পঢ়া ষ্টুডেণ্ট লক্ষীমপুৰৰ পৰা যদি নাহি লক্ষীমপুৰৰ কলেজখনতো টেম্পৰাৰী এনৰোল কৰি ল'ব খোজে, তাৰ নিৰ্দেশ আমি ৰাজ্য চৰকাৰে দিছোঁ যে দে মে নট কাম টু গুৱাহাটী, দে মে নট কাম টু ডিব্ৰুগড়, বাট দে কেন এনৰোল দেমছেল্ফ এজ এ টেম্পৰাৰী ষ্টুডেণ্ট ইন দেয়াৰ নেটিভ প্লেচেস এমাহৰ কাৰণে। 1 ডিচেম্বৰৰ পৰা আমি হোষ্টেলো খুলি দিয়াৰ সিদ্ধান্ত লৈছোঁ, বাট নট ইন দ্য ফাৰ্ষ্ট নৱেম্বৰ, ফ্ৰম দ্য ফাৰ্ষ্ট ডিচেম্বৰ। ইয়াৰ পিছত আহিলে স্কুল, পঞ্চম মান শ্ৰেণীলৈকে স্কুল বন্ধ থাকিব আপ টু ক্লাছ ফিফথ, আর আমি অসমৰ প্রাইভেট স্কুলবিলাককো আমি মানা কৰিছো যে পঞ্চম মান শ্ৰেণীলৈকে কোনেও যাতে স্কুল আৰম্ভ নকৰে আপ টু ক্লাছ ফিফথ। অৱশ্যে মিড ডে মিল আনিবৰ কাৰণে গাঁৱত পঢ়া স্কুলৰ ষ্টুডেণ্টসকল স্কুলত যাব পাৰিব, আৰু স্কুলত যাওঁতে শিক্ষকসকলে দুই এটা পৰামৰ্শ দিয়া, তেওঁলোকৰ লগত কিবা প্ৰশ্ন যদি চাব দিছিল ওলাই অনা বা একাডেমিক ডিছকাশ্যন কৰা, এই পাৰ্টটো এল পি স্কুলত খোলা থাকিব। গতিকে মিড ডে মিল বিলাবৰ কাৰণে নিৰ্দিষ্ট কৰা দিনত ষ্টুডেণ্ট আহিব আৰু শিক্ষকৰ লগত ইনফৰ্মেল একাডেমিক এক্সচেঞ্জ কৰিব, কিন্তু ক্লাছ নহয়। সো 1 টু 6 উইল রিমেইন সাসপেন্ডেড, 1 টু 5, 6ৰ পৰা ক্লাছ আৰম্ভ হ'ব, আৰু আমি যেতিয়া 6ৰ পৰা ক্লাছ আৰম্ভ কৰিম সদায় আমাৰ দুটা বেটছ হ'ব, অল স্কুল উইল বি অপেন এট মৰ্ণিং 8:30, 8:30ৰ পৰা 12:30লৈকে এটা ক্লাছক পঢ়োৱা হ'ব, আৰু 1:30ৰ পৰা 4:30লৈকে এটা ক্লাছক পঢ়োৱা হ'ব, 8:30ৰ পৰা 12:30
চাৰে আঠটাৰ পৰা চাৰে বাৰ এটা ক্লাছ হ'ব, কিন্তু কোনোবা স্কুলত যিহেতু লাঞ্চ ব্ৰেক আদিৰ কথা থাকে, কোনোবাই যদি আপ টু 11:30 তিনি ঘণ্টা কৰিব খোজে আমাৰ আপত্তি নাই, কিন্তু আমি ভাবিছোঁ যে কেইটামান ক্লাছ 4 ঘণ্টা হওক, কেইটামান 3 ঘণ্টা হওক। চ' ওৱান ছেশ্যন উইল বি 8:30 to 12:30, নেক্সট ছেশ্যন উইল বি 1:30 to 4:30, ৰাতিপুৱা 4 ঘণ্টা, গধূলি 3 ঘণ্টা। প্ৰথম 15 দিন অৰিয়েণ্টেশ্যন হ'ব, তাৰ পিছত ক্লাছ নিয়মীয়াকৈ আৰম্ভ হ'ব। প্ৰত্যেক দিনা ৰাতিপুৱা 50% ক্লাছক মতা হ'ব, গধূলি 50% ক্লাছক মতা হ'ব। 6-7 যদি ৰাতিপুৱা মাতিছোঁ, 8-9 আমি পিছবেলা মাতিম, বা 3টা ক্লাছ ক'ৰবাত যদি 6-10 আছে, 6-7-8 আমি ৰাতিপুৱা মাতিছোঁ, 8-9-10 আমি গধূলি মাতিছোঁ। এইধৰণে আমি স্কুলত কনজেশ্যনটো এৰাই চলাৰ বাবে চেষ্টা কৰিম। SCERTয়ে ৰিডিউচ চিলেবাছ নটিফাই কৰিব, য'ত চিলেবাছ কম থাকিব, আৰু আমি এইবাৰ 3টা শ্ৰেণীৰহে পৰীক্ষা পাতিম, 8, 10 আৰু 12। বাকীখিনি বোৰ্ডৰ এক্সাম নহ'ব, স্কুলত লোকেল এক্সাম ল'ব পাৰিব, বাট 8ৰ এটা প্ৰপাৰ এক্সাম হ'ব, 10ৰ এটা এক্সাম হ'ব, 12ৰ এটা এক্সাম হ'ব। 12ৰটো বোৰ্ডে ল'ব, 10ৰটো বোৰ্ডে ল'ব, 8ৰটো স্কুলতে ল'ব, বাকী ক্লাছত এইবাৰ আমি আৰু পৰীক্ষা নলওঁ। তাৰমানে দে উইল বি প্ৰমোটেড, এ ষ্টুডেণ্ট অফ 9 উইল বি প্ৰমোটেড টু ক্লাছ 10, ষ্টুডেণ্ট অফ 7 উইল বি প্ৰমোটেড টু 8, বাট 8 to 9 নহ'ব, দে আৰ উইল বি এক্সাম অন 8। চ' 8, 10 আৰু 12 এক্সাম হ'ব, বাকীত এক্সাম নহয়, কিন্তু চিলেবাছ ৰিডিউচ থাকিব। অফক'ৰ্চ বৰ্তমান আমি মিড ডে মিলত ড্ৰাই ৰেচন দি আছোঁ, গ্ৰেজুৱেলি আমি কুক মিললৈকে কনভাৰ্ট কৰিম। হেডমাষ্টৰসকলে খুব লাহে লাহে এইটো কুক মিললৈকে কনভাৰ্ট কৰিব। এতিয়া আমি ড্ৰাই দি আছোঁ, কাৰণ খাবৰ কাৰণে একেলগে বহিব লাগে, পৰিৱেশ আৰু পৰিস্থিতি চাই ড্ৰাই ৰেচনটো কুক ৰেচনলৈকে তেওঁলোকে কনভাৰ্ট কৰিব। 1 to 5ৰ ওপৰত আমি ডিচেম্বৰত সিদ্ধান্ত ল'ম, আৰু ৰেচিডেঞ্চিয়েল স্কুলসমূহৰ ক্ষেত্ৰতো আমি ডিচেম্বৰ মাহত সিদ্ধান্ত ল'ম। এটা কথা আমি স্পষ্ট কৰি দিব খুজিছোঁ, কোনোবা অভিভাৱকে যদি ষ্টুডেণ্টক শ্ৰেণীত নপঠাবলৈ সিদ্ধান্ত লয়, তেওঁলোকক আমি যিটো কয় যে ইমান এটেণ্ডেঞ্চ নহ'লে কলেজত পৰীক্ষা দিব নোৱাৰিব, এইবাৰ সেইটো কথা নাথাকে। যদি কোনোবা গাৰ্জেনে ভাবে যে মই ষ্টুডেণ্টক নপঠাওঁ, ঘৰতে মই তেওঁলোকক পঢ়ুৱাম, তেওঁলোকৰ এটেণ্ডেঞ্চত কোনো অসুবিধা নহয়। চ' জইনিং স্কুলছ উইল বি এ ভলেণ্টিয়াৰী এক্সাৰচাইজ, এইটো এটা নিজৰ দেউতাক মাকে সিদ্ধান্ত ল'ব। চেনিটাইজেশ্যন চলি থাকিব, আৰু আমাৰ হেলথ অথৰিটিৰ লগত প্ৰত্যেকখন স্কুল সম্পৰ্কত থাকিব। পিৰিয়ডিক টেষ্টিং অফ COVID-19 উইল বি কণ্টিনিউ। গতিকে আমি বাকী ইন ডিটেইল যি প্ৰট'কল আছে DCসকলক স্কুলক আমি জনাই দিম। এইখিনি ধাৰণাৰ ওপৰতে আমি 2 নৱেম্বৰৰ পৰা অসমৰ বিদ্যালয় মহাবিদ্যালয়সমূহত শ্ৰেণী আমি আৰম্ভ কৰাৰ বাবে সিদ্ধান্ত লৈছোঁ। আপ টু দ্য প্ৰাইভেট স্কুল, কোনোবা প্ৰাইভেট স্কুলে যদি অনলাইনত চলাই থাকিব খোজে, ফেচ টু ফেচ কৰিব নোখোজে, আমাৰ আপত্তি নাই, কিন্তু খুলিব খুজিলে তেওঁলোকে খুলিব পাৰে। সকলো ক'ভিড চেণ্টাৰ আমি প্ৰাইভেট স্কুল আৰু স্কুলবিলাকৰ পৰা এতিয়া প্ৰত্যাহাৰ কৰা হৈছে।